দিনত আজি মোটামুটি 3টামান বাজাৰ পৰা মানে আছে আৰু ইয়াতে আপুনি নিজে দেখিছে ইয়াতে নিজে এতিয়া বন বিভাগৰ মানুহ এইফালে মানুহখিনি মানে ইফাৰ ইফাৰ কৰাই দিছে কিন্তু কোনো মানে এইটো মানে পাৰ্মানেণ্ট চলিউশ্যন হোৱা নাই তেওঁ টেম্পৰাৰী কৰিছে ফটকা মাৰিছে কিবা কৰিছে মানে কালি যোৱাকালিৰ পৰা মানে বিৰাট মানে অশান্তি কৰি আছে হাতীকেইটাই মানে যোৱাকালি সন্ধিয়া মোটামুটি 6টামান বজাৰ পৰা এই বৰ্তমান সময়লৈকে মানে আমাৰ ওচৰৰ মানুহখিনি থাকিব নোৱাৰা অৱস্থা ঘৰ দুৱাৰ মানে মানে একদম মানে হেৰি কৰিছে দিগদাৰ কৰিছে প্লাছ এই গছ গছনি কলগছ চলগছ ভাঙি উৎপাত বেৰা চেৰা মানে মানুহখিনি মানে দুখীয়া খেতিয়ক মানুহতো এতিয়া খেতিৰ সময় হৈছে এতিয়া গোটেইখিনি মানুহ এতিয়া সাহস কৰিব পৰা নাই খেতিৰ কাৰণে এতিয়া মানে বহুত মানে বহুত অসুবিধা এতিয়া বন বিভাগক খবৰ দিছোঁ তেওঁলোকে আহিব ফটকা ফুটাব প্লাছ হাতী নিশি দিব ইফালে হাতী ইফালে যায় সিফালে ইফালে যায় কিন্তু কোনো ব্যৱস্থা পাৰ্মানেণ্ট একো নাই এতিয়ালৈকে একো ব্যৱস্থা হোৱা নাই এতিয়ালৈকে গতিকে কিবা এটা মানে বিভাগে কিবা এটা ব্যৱস্থা ল'লে ভাল হয় হাতীকেইটা আছেনে হাতী আমি দেখা দিছোঁ 4টা আছে কিন্তু থকাত বহুতকেইটা আছে কিন্তু এতিয়া 4টা বৰ্তমান ওলাই আছে আৰু বিৰাট সন্ত্ৰাসৰ সৃষ্টি কৰিছে মানে যোৱাকালি মানে গধূলিৰ পৰা বেছি হৈছে একদম আজি দিনৰ পৰা আছে বুলি কৈছে নাই যোৱাকালি ৰাতিৰ পৰা আছে যোৱাকালি দিন মানে ৰাতি সন্ধিয়া সময়ৰ পৰা আজি দিনত ওলাইছে নেকি দিনত ওলাইছে দিনত আজি মোটামুটি 3টামান বজাৰ পৰা মানে আছে আৰু ইয়াতে আপুনি নিজে দেখিছে ইয়াতে নিজে এতিয়া বন বিভাগৰ মানুহ এইফালে মানুহখিনি মানে ইফাৰ ইফাৰ কৰাই দিছে কিন্তু কোনো মানে এইটো মানে পাৰ্মানেণ্ট চলিউশ্যন হোৱা নাই তেওঁ টেম্পৰাৰী কৰিছে ফটকা মাৰিছে কিবা কৰিছে কিন্তু একো চলিউশ্যন একো ওলোৱা নাই এতিয়ালৈকে তেনেকুৱা আৰু এইটো চাগে এনেকৈ চলি থাকিব তেনেকুৱা এতিয়া কিমান দিন ভুগিব লাগে এতিয়া এইটো আমি ক'ব নোৱাৰোঁ এতিয়া আজি প্ৰায় 4 বছৰ হ'ল নেকি ইয়াকে 4 বছৰ হ'ল 4 বছৰ এতিয়া এটা বিভাগে এতিয়া বন বিভাগে কি ব্যৱস্থা লয় এইটোৰ ওপৰত সেইটোৱে এতিয়া হাতী 4টা আজি আবেলি 5টা বজাৰ পৰা মোৰ বাৰীত সোমাই কল কুঁহিয়াৰ ইত্যাদি অনিষ্ট কৰিছে আৰু সেয়ে আমি ইয়াৰ পৰা ফোন কৰিছিলোঁ মিৰ্জালৈ কৰ্তৃপক্ষলৈ তেওঁলোকৰ মানুহ আহিব খেদিব পৰা নাই আকৌ দ্বিতীয়বাৰ এই সময় এই ওলাই গ'ল গতিকে আমি পৰিয়াল তথা এই অঞ্চলৰ মানুহখিনি অতিষ্ঠ হৈ গৈছোঁ আপোনাৰ ঘৰতো সোমাইছিল নেকি ঘৰ বস্তিত সোমাইছে বস্তিত কল ভাঙিছে নেকি কল ভাঙিছে কুঁহিয়াৰ ভাঙিছে খেতি বাতি অনিষ্ট কৰিছে আদা হালধিৰ ঢাপ নষ্ট কৰিছে